Hello Assamese. As an exciting unboxing video লৈ আহিলো Realme 8 5G smartphone yeah. আৰু Realme কয় যে this is the number one quality smartphone brand এইটো চাওক দেখিছে উল্টা কৈ দেখিছে চাগে সো বলক আনবক্সিং কৰো ইয়াৰ ভিতৰত কি আছে না আছে চাও 5G হয় আৰু দামটো এৰাউণ্ড 18,500 মান পৰি যায় ফ্লিপকাৰ্টৰ পৰা আমাজনৰ পৰা ল'ব পাৰে আৰু ৰিয়েলমি ইজ এ গুড ব্ৰেণ্ড কোৱালিটিৰ কাৰণে এপল বেষ্ট হয় মই জানো বাট ইহঁতে কৈছে কোৱালিটিৰ কাৰণে ৰিয়েলমি নাম্বাৰ ওৱান ব্ৰেণ্ড বোলে চাওঁ কিমান পাৰফৰ্মেঞ্চ বা কিমান কোৱালিটি বলক আনবক্সিং কৰি চাওঁ কি আছে নাছে ইয়াৰ ভিতৰত লেটছ ডু ইট সো দেৰি নকৰি বলক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'ৰ আনবক্সিং সেশন আর খুলি দিলো ইয়াত এটা সিল আছে ইয়াত লিখা আছে ডু নট একচেপ্ট ইফ দ্য সিল ইজ ব্ৰকেন মানে আপোনাৰ সিল বেলেগে ভাঙাটো ৰিয়েলমিও নিবিচাৰে এনিৱে খুল যা চিম চিম খুলি গ'ল So this is the 8 series model, a great story since the first leap, Realme. Sao bhitor ki ase? Yar bhitorot ase SIM ejector, dare to leap. Wow. Eta dhuniya back cover dise. আৰু কিছুমান কাগজ পত্ৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ কিবা কিবি আছে এয়া চিম ইজেক্ট কেনেকৈ কৰে এয়াৰ বিষয়ে আছে এইটো থৈ দিওঁ আমি ছাইডত কভাৰটো ধুনীয়া লাগিছে বাই দ্য ৱে কোৱালিটি যেন লাগিছে মেইন আনবক্সিং কৰোঁ ইয়াৰ ভিতৰত আৰু কি আছে এয়া হ'ল কেবল USB-C টাইপ USB-A and C টাইপ কেবল এডাপ্টাৰটো বহুত বাল্কি হয় বহুত ডাঙৰ হয় কভাৰ আৰু মেইন মালটো yes it feels so exciting to unbox something see Realme ইয়াত ফিংগাৰপ্ৰিণ্ট আছে দেখা গৈছে বহুত লাইট ওয়েট হয় তলৰ ফালে আছে বক্স এয়া মাইক্ৰোফোন আৰু এয়া 3.5 mm জ্যাক আৰু এয়া চাৰ্জ পইণ্ট USB-C চাৰ্জ পইণ্ট এণ্ড কেমেৰা চাৰিটা কেমেৰা আছে 48 MP AI কেমেৰা আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আছে এইটো AI কেমেৰা AI বুলি লিখাই আছে তাতে and এটা ধুনীয়া flash 4 cameras let's see what's there inside it wow এটা গ্লাস আছে মই I mean এটা লেয়াৰ আছে লেয়াৰটো মই নুঠাও এতিয়া অন কৰি চাও বলক আৰম্ভ কৰোঁ Realme Yo Realme হাতত নতুন এটা বস্তু পৰিলে কিবা এটা এক্সাইটিং ফিল হয় ইণ্ডিয়া আছে না নাই নেপালীও আছে দেখোন বাংলাও আছে অসমীয়াও আছে ওয়াও
আমাৰ বেলেগ নালাগে, ইংলিছ ইণ্ডিয়া থাকিলে ভাল হয়। ইংলিছ ইণ্ডিয়া যেন দেখা নাই, ইংলিছ ইউনাইটেড ষ্টেটছত আৰম্ভ কৰোঁ। টাৰ্মছ এণ্ড কণ্ডিশ্যনছ এগ্ৰিমেণ্ট ছামথিং আই একচেপ্ট কৰি দিওঁ। নেক্সট কিবা আছে, আই এগ্ৰি টু দ্য টাৰ্মছ এণ্ড কণ্ডিশ্যনছ হেল্প ইম্প্ৰুভ ছাৰ্ভিচেছ এক্সপিৰিয়েঞ্চ, অ'কে মাৰি দিলোঁ। কানেক্ট টু ৱাইফাই স্কিপ কৰি দিলোঁ। অট'মেটিকলি চিলেক্ট দ্য বেষ্ট, এইবিলাক পিছত কৰি থাকিম। গুগলছৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ স্কেনিং ইনষ্টল একচেপ্ট কৰি দিলোঁ। ফিংগাৰপ্ৰিণ্ট লেটাৰ মাৰি দিলোঁ। লেটাৰ পিছত কৰিম এইবিলাক। অটো আপডেট অভাৰনাইট য়েছ। ইম্পৰ্ট ডাটা নেক্সট। পাৰ্চনেলাইজেশ্যন নেক্সট। ৱেলকাম ৰিয়েলমি UI, গেট ষ্টাৰ্টেড। কেৰিয়াৰ লোকেশ্যন ছাৰ্ভিচেছ পাৰ্মিশ্যন ৰিকুৱেষ্টেড, এইবিলাক পিছত হৈ যাব। ফ্ৰাইডে জানুৱাৰী 1 মানে ডেট এণ্ড টাইম এইবিলাক ঠিক কৰিব লাগিব। So keep up the favorite topics, turn on. It's a new phone, yes. Clone phone, terms and conditions, allow. Data from iPhone, data from other Android, Realme. এইবিলাক পিছত চাম, আগতে আমি চাওঁ ইয়াৰ about section, about the phone. Realme 8 5G, 8GB RAM plus 3GB ক'ৰ পৰা আহিলে ভাই, I mean extendable চাগে। 8GB RAM and 128GB storage। তাৰে 128ৰ পৰা অকল 110GBহে ইউজ কৰিব পাৰিব, বাকীখিনি ছিষ্টেমে লৈ লয়। ন' চিম এতিয়ালৈকে। মেইনলি মই চাওঁ ইয়াৰ কেমেৰাটো। Camera okay. Access camera location while using the device okay. Wow, camera looks so awesome. AI camera হয় যিহেতু স্মুথ হয়। Wow, ফটোটা শ্বুট কৰি চাওঁ। ফটোজ ফাটি যোৱা নাই, ফটো বঢ়িয়া হয়। আৰু ইয়াত 48 MPও আছে। মোৰত কিবা কিবি অপশ্যন আছে, নেক্সট শ্ল' মো এক্সপাৰ্ট, আল্ট্ৰা মেক্ৰ, পেনো কিবা কিবি আছে। মই 48 MPটো চাওঁ। 48 MPত জুম কৰিব নোৱাৰি, যিটো ফটো হয় সেইটোৱে ল'ব লাগে। চাওঁ কেনেকৈ আহিছে, কোৱাইট ডিচেণ্ট হয়, কাফি বঢ়িয়া ফটো আহিছে। এতিয়া এক্সট্ৰা কেমেৰাত গম পোৱা নাযাব, বাট মই ৰিয়েলি যি চাব পাৰিছোঁ বহুত ধুনীয়া হয়, বহুত ক্লিয়াৰ ফটো হয়। চ' স্মুথটো হ'বই 5G ডিভাইচ যিহেতু হয়, তো আই থিংক দেটছ ছাফিচিয়েণ্ট। আৰু ফিউচাৰ অৰিয়েণ্টেড হয়, কাৰণ 5G হয়, 5G এতিয়ালৈকে ইণ্ডিয়াত লঞ্চ কৰাই নাই। চ' আমি ইয়াত ছেট আপ কৰিম, গুগল একাউণ্ট এড কৰিম, আৰু কি কি ফাংচনেলিটি আছে, এপছ অলৰেডি বহুত সাৰা অলৰেডি ইনষ্টল আছে, ফেচবুক, আমাজন, স্নেপচেট এইবিলাক ইনবিল্ট আছে দেখা গৈছে। এণ্ড এবাউট ফোনত ছফ্টৱেৰ এণ্ড্ৰইড ভাৰ্চন 11 হয়। ৰিয়েলমি UI V2, প্ৰচেছৰ 700 অক্টা কোৰ, 8টা কোৰ আছে। এণ্ড বাকীবিলাক পিছত দেখা যাব। চিম ইজেক্টৰটো ইউজ কৰি চাওঁ। আচ্ছা, এনেকৈ কৰে। ৱাও, মানে দুটা চিম কাৰ্ড আৰু এটা মেমৰি কাৰ্ড আৰামছে ইউজ কৰিব পাৰিব। ডেডিকেটেড শ্লট হয়। কিছুমান মোবাইলত এটা চিম কাৰ্ড, এটা শ্লট হাইব্ৰিড থাকে, এটা মানে
মেমৰি কাৰ্ড লগাব পাৰে, নহ'লে চিম কাৰ্ড হ'ব পাৰে। ইয়াত দুটা চিম কাৰ্ড আৰামছে সোমাব পাৰিব এলং উইথ এ মেমৰি কাৰ্ড। লাগি গ'ল আৰামছে। অ'কে গাইজ, থেংক ইউ ফৰ বিং উইথ মি ফৰ দিছ মাছ টাইম। অলমষ্ট 10 মিনিট হৈ গ'ল। এণ্ডলৈকে থকাৰ কাৰণে বহুত বহুত ধন্যবাদ। আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত। তব তক কে লিয়ে see you and stay happy and cheerful. Okay guys, ta-da.